টুৱেণ্টি ফিফ ডিচেম্বৰত এয়া ৰাতিপুৱা আমি ব্ৰেকফাষ্ট খাবৰ কাৰণে তললৈ নামি আহিছোঁ আহকচোন আপোনালোককো দেখুৱাম নমস্কাৰ দৰ্শকসকল মই মামণে মোৰ আন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আমি বৰ্তমান শ্বিলঙতে আছোঁ আজি টুৱেণ্টি ফিফ্ট ডিচেম্বৰ ভিডিঅ'টো দিয়া হয়তো দেৰি হ'ব পাৰে সেয়া ৰাতিপুৱা আমি ব্ৰেকফাষ্ট কৰিবৰ কাৰণে ৰেষ্টুৰেণ্টত আহিলোঁ ভাবিলোঁ আপোনালোককো ৰেষ্টুৰেণ্টখন দেখাই দিওঁ আপোনালোকক যিহেতু আগৰ ভিডিঅ'টোত মই কৈছিলোঁ ৰেষ্টুৰেণ্টখন দেখাম বুলি আৰু ইয়াত যিসকল আহি থাকে হোটেলত থাকেহি তেওঁলোকৰ কাৰণে ব্ৰেকফাষ্টটো কমপ্লিমেণ্টেৰী হয় চ' ইয়াতে এনেকৈ নিজেই লৈ খাব পাৰে যাৰ যি ইচ্ছা মই প্ৰথমে আহি চাহ আৰু কেক খালোঁ আৰু এয়া আমাৰ মৌ আৰু ৰিচাই ব্ৰেকফাষ্ট ল'বলৈ লৈছে আৰু ইয়াতে লুচি পুৰি পেন কেক ব্ৰেড বাটাৰ জেলি তাৰপাছত নৰ্মেল কেক আছে কণী আছে আৰু কল আছে ইয়াৰে অ' কৰ্ণফ্লেক্সো আছে এইখিনি যোনে যি ইচ্ছা তাকে নিজৰ মতে খাব পাৰে আৰু ড্ৰিংকছত আছে মিল্ক টি ব্লেক টি কফি আৰু জুচ আৰু এয়া চাওক ৰেষ্টুৰেণ্টখন খুব ধুনীয়া আৰু মানে ইয়াতে পাৰ্টি চাৰ্টিও কৰে বা ইভিনিং সময়তো খোলা থাকে আৰু সকলো হয় ইয়াতে আৰু ইয়াত থকা যিসকল গেষ্ট আছে তেওঁলোকে আহিছে আহি খাই খাই গৈ আছে আৰু ময়ো এয়া লুচি ঘুগুনি ল'লোঁ আমি ব্ৰেকফাষ্ট কৰি লৈ এয়া আহিলোঁ সিহঁতৰ ঘৰলৈ পুনৰ মাত দিবলৈ কাৰণ আজি আমি যামগৈ কৈছোঁৱেই এটা দিনৰ কাৰণে আহিলোঁ খুব দৌৰা দৌৰি ৰিচাৰ আগদিনা অহাৰ কাৰণে তাইও বহুত কিবা এছাইনমেণ্ট কৰিব লগা আছে গতিকে আমি আজি যাবই লাগিব গতিকে সেয়া যাওঁ বুলি আহিলোঁ আহি ফুলবোৰ ভাল লাগিল বুলি কোৱাৰ কাৰণে আমাক ফুল দিবলৈ ধৰিলে আৰু ৱান্সৰ মাক গৰাকী দেখিছেনে ইমান চিম্পুল নহয়নে বাৰু কিমান হোটেল বিজনেছ আছে ৰিজৰ্ট আছে ৰেষ্টুৰেণ্ট আছে আৰু কিন্তু ইমান ডাউন টু আৰ্থ মানে তেওঁলোক কি ক'ম আৰু আৰু আমাৰ সঞ্জীৱক মানে বিৰাটেই মৰম কৰে ইমান মানে চাইল্ডহুড ফ্ৰেণ্ড দুয়োজন কিন্তু আচৰিত এতিয়া এই ফিফটি প্লাছ হ'ব অথচ এতিয়াও সিহঁতৰ বন্ধুত্ব মানে তেনেকেই আছে আৰু ফুলৰ লগতে তাবে সতে দুজোপা উৰ্কিটো দি দিলে মায়ে দেখিছেনে বাৰু ইমান মৰম কৰে আৰু কিবা কিবি বস্তু বান্ধি দিব এতিয়া আৰু জানো আমি প্ৰত্যেকবাৰে তেনেকুৱাই হয় আৰু এই ইহঁতৰ বন্ধুত্ব যেন সদায় থাকক চিৰকাল থাকক তাকে আশা কৰোঁ সঁচাই তেওঁলোক জয়ন্তীয়া হয় আৰু আমি অসমীয়া কিন্তু দুইজনৰ ইমান মানে মিল নহয় ইমান বন্ধুত্ব আচৰিত আৰু আৰু গুৱাহাটী গ'লেও তেনেকৈ সঞ্জীৱে আমাৰ ঘৰত যায় বা যিমানখিনি পাৰে সঞ্জীৱে সহায় কৰে মানে সাংঘাতিক বন্ধুত্ব আৰু দুয়োজনেৰে আৰু ইহঁতৰ ঘৰখনো যে ইমান ধুনীয়াকৈ সজাই থৈছে দেখিছেনে ফুলবিলাক চায়েই মই পাগল হৈ যাওঁ ঘৰটোও ইমান ধুনীয়া দেখিছে আপোনালোকে আৰু ইয়াতে ওৱান ষ্টাৰ ফেমিলিটোহে থাকে মাকৰ লগত এইটো পুৰণা ঘৰ বাকী তেওঁলোকৰ আৰু দুজন ভাইটি আছে ভণ্টি তিনিগৰাকী আছে তেওঁলোকো বেলেগে বেলেগে থাকে আৰু ইয়াতে যাবৰ হ'ল উপায় নাই বেয়াও লাগিছে সকলোকে ভালকৈ মাত দিলোঁ আৰু দি এয়া যিহেতু আহিলোঁ চিন হিচাপতে ভিডিঅ'খিনি কৰি ৰাখিলোঁ আৰু তেওঁলোকৰ সৈতে আৰু আশা কৰোঁ আপোনালোকেও চাগে ভালেই পাইছে আৰু এয়া একেবাৰে শেষত মাক মাত লগালোঁ আৰু লগাই আমি যাবলৈ ওলালোঁ আপোনালোক শ্বিলং আহিলে হোটেল য়ালানাত আহিব থাকিব খুব ভাল পাব সঁচাকৈ কৈছোঁ ফ্ৰেণ্ড বুলি নহয় এনেও কৈছোঁ খুব ভাল খুব ভাল আপেৰেণ্ট পাব আপোনালোকে গতিকে কেতিয়াবা শ্বিলঙত আহিলে ইয়ালৈ আহিব পাৰিব আৰু আমি এতিয়া আৰু ঘৰলৈ বুলি এয়া গাড়ীটোতো গৈ থাকোঁ ভিডিঅ'টো যদি ভাল পালে লাইক শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কাৰণে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু এতিয়া এয়া চাওক দুপৰীয়া দুটা বাজিছে কিন্তু শ্বিলং দেখিছে আজি টুৱেণ্টি ফিফ ডিচেম্বৰ দিনা একেবাৰে বন্ধ আৰু দুই এখন গাড়ীহে আৰু ইয়াত ডনবস্কো স্কুৱেৰ এনেই এইখিনি জেগা কিমান ভিৰ হৈ থাকে আপোনালোকে জানেই আৰু ইয়াৰ চাৰ্জ পামগৈ এতিয়া আজি মানে দিনত পূৰা বন্ধ আৰু হোটেল চোটেলটো বাদেই আনকি তামোলৰ দোকান এখনো পাবলৈ নোহোৱা নিচিনা আৰু ইয়াৰ চাৰ্চৰ সন্মুখত কেৱল প্ৰে' কৰিব অহা মানুহৰ গাড়ীকেইখনেই আছে বাকী একো হৈহাল্লা নাই যোৱাকালি সন্ধিয়াৰ কেনেকুৱা ভিৰ ভাড় আছিলে আপোনালোকে আগৰ ভিডিঅ'টোত দেখিছেই কিন্তু এতিয়া চাওকচোন আজি কেনেকুৱা বন্ধ নিচিনা হৈ যায় অৱশ্যে গধূলি সময়লৈ কি হয় গম নাপাওঁ কিন্তু দিনত এই অৱস্থা টুৱেণ্টি ফিফ ডিচেম্বৰৰ দিনা শ্বিলঙৰ আপোনালোকে যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে পুনৰবাৰ কৈছোঁ লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব শেষলৈকে চাবলৈ তাৰ বাবে বহুত বহুত ধন্যবাদ